নমস্কাৰ প্ৰিয় দৰ্শক বৰ্তি বিচাৰ সকলোকে পুনৰ স্বাগতম জনাইছো দ্বিতীয়টো খণ্ডত উপনীত হৈছো যদি ৰাষ্ট্ৰীয় ঘাইপথৰ কথা কোৱা যায় সমগ্ৰ ভাৰততে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাৰ্য পৰিচালনা কৰে নেচনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া কিন্তু আপুনি যদি উত্তৰ প্ৰদেশৰ ৰাস্তা চায় ৰাজস্থানৰ ৰাস্তা চায় যাৰে চৰকাৰ লাগিলে নাথাকক সেই ৰাস্তাসমূহৰ কিন্তু যিটো কোৱালিটি মানদণ্ড সেই মানদণ্ড অসমত কৈ উন্নত আৰু অসমত যি ডাঙৰ ডাঙৰ গাঁত পৰিলক্ষিত হয় একে চন্দ্ৰপৃষ্ঠ সদৃশ গাঁত অসমত দেখা পোৱা যায় সেই তেনেধৰণৰ গাঁত কিন্তু অসমৰ বাহিৰৰ ৰাজ্যসমূহৰ ৰাষ্ট্ৰীয় ঘাইপথত পৰিলক্ষিত নহয় মই যাব পৰা নাছিলোঁ গোপাল শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ আপোনাৰ পৰা মন্তব্য ল'ম বহু সময়ত দেখা যায় পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপতো ৰাস্তাবোৰ অসমৰ বাহিৰত নিৰ্মাণ কৰে আৰু সেই প্ৰাইভেট কোম্পানীটোৱে যিটোৱে ৰাস্তাটো নিৰ্মাণ কৰিছে তেওঁলোকক তিনি বছৰ চাৰি বছৰলৈ টোল সংগ্ৰহ কৰাৰ অনুমতি প্ৰদান কৰা হয় বা তেওঁলোকে যেতিয়ালৈকে মূলধনটো উলিয়াই নহয় তেতিয়ালৈকে টোল তেওঁলোকক সংগ্ৰহ কৰাৰ অনুমতি প্ৰদান কৰা হয় কিন্তু অসমৰ বেলিকা দেখা পোৱা গৈছে ৰাস্তাও বেয়া টোলো সংগ্ৰহ কৰে বা যিখিনি সুবিধা থাকিব লাগে বাধ্যতামূলকভাৱে সেই সুবিধাখনো নাই নহয় জানো এটা পিপিপি মোডত আপোনাৰ মই কওঁ আপোনাৰ দেলহি নয়দাত আপোনাৰ পিপিপি মোডত এখন কৰা হৈছে এটা এক্সপ্ৰেছৱে তাত কৰা হৈছে তাত নেকি আপোনাৰ তাত টেক্স দি পেলাই মানুহবিলাকে যায় কিন্তু বেলেগ যিবিলাকে টেক্স দি আপোনাৰ যাব নোখোজা যিখিনি মানুহ আছে তেওঁলোকৰ কাৰণে বেলেগ অল্টাৰনেটিভ ৰাস্তা এভেইলেবল এতিয়া আপুনি চাব আজি আমি দেখিছোঁ যে ইয়াত অল্টাৰনেটিভ ৰাস্তাৰ কথা যিটো কৈছে একদম ৰাইটফুলি কৈছে এইটো আপোনাৰ ৰাইজৰ সেইটো তেওঁলোকক দিব লাগিব অল্টাৰনেটিভ আজি কি হৈছে আপুনি দেখিছোঁ আমি কিছুদিনৰ পৰা চন্দ্ৰপুৰৰ ফালে আপোনাৰ মানে যিটো ভিৰটো বাঢ়িছে আৰু তাত ট্ৰেফিক জাম আৰম্ভ লৈ হৈছে কাৰণ তাত মেক্সিমাম মানুহে তাতে এই টোল ৰহাৰ যিখন টোল গেট সেইখন মানে বাদ দি পেলাই তেওঁলোকে সেইফালে নগলে যোৱাৰ এটা ব্যৱস্থা তেওঁলোকে কৰিব বিচাৰে সেইটো এটা কাৰণ আৰু আপুনি চাব ইভিন যোৰাবাটৰ পৰা যোৰাবাট হৈ যিটো ৰাস্তা গুৱাহাটীলৈ আহে তাত আপোনাৰ যি খলা বোমা তাত আপুনি মানুহ তাতে আপোনাৰ মানে ঘণ্টাৰ ওপৰত ঘণ্টা আপুনি তাত তাত ৰৈ থাকিব লগা হয় আৰু স্পীড লিমিটৰ কথাটো যিটো আপোনাৰ খাদ্যৰ চাহে যিটো কথা উলিয়ালে যে স্পীড লিমিট আপোনাৰ ধৰি লওক আপুনি কিহৰ কাৰণে আপোনাৰ নেশ্যনেল হাইৱে এইটো যে বনাইছে কিহৰ কাৰণে ইমান এটা ভাল সুন্দৰ ফ'ৰ লেন আৰু এতিয়া এইপিনেটো ছিক্স লেনেই কৰিবলৈ আৰম্ভ কৰিছে বাহিৰত স্পীড লিমিটৰ তথ্য আপোনালোকৰ হাতত আছে নেকি ৰাজস্থান উত্তৰ প্ৰদেশত 30-35 বছৰ আগতে বম্বেত আপোনাৰ গাড়ী 660 আছিলে মিনিমাম লিমিট 60ৰ আপোনাৰ তলত আপুনি গাড়ী যাব নোৱাৰে 35-40 ইয়াৰ্ছৰ কথা মই আগৰ কথা কৈছো বম্বেত যেতিয়া আপুনি এয়াৰপোৰ্টলৈ যায় সেই যিটো আছিলে ৰাস্তা তাত সেই ৰাস্তাত মই নামটো পাহৰিছোঁ কিন্তু আপুনি 60ৰ তলত গাড়ী চলাব নোৱাৰে গতিকে আজি আমি 40 বছৰ পিছৰ কথা পঠিয়াত আমি কথা পাতিছোঁ আজি কি কৰিছে আপোনাৰ তেওঁলোকৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টে এখন গাড়ী ৰাখি দিয়ে তেওঁলোকৰ এটা যুক্তি আছে দুৰ্ঘটনা ৰখাবলৈ সেই নিয়ম কৰিছে বুলি তেওঁলোকে ক'ব পাৰে আমি দেখিছোঁ দুৰ্ঘটনাৰ কাৰণে নাই নাই দুৰ্ঘটনাৰ কাৰণে তেওঁলোকে এক্ট এখন কৰিছে কিন্তু কথাটো হৈছে কি আপোনাৰ মোৰ মানে মই এজন মোৰ বন্ধুৰ ক্ষেত্ৰত মই দেখিছোঁ তেওঁ গাড়ীখন বোলে স্পীড লিমিট ক্ৰছ কৰিলে আপোনাৰ 7 মাহৰ আগত ব্যৱহাৰিক সমস্যা মোৰ প্ৰশ্নটো আছিলে টোল টেক্স যদি বঢ়াই দিয়া হয় বা ইমানখিনি টোল যদি হয় তেতিয়া আন বহুতো সমস্যাৰ সৃষ্টি হ'ব অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বাঢ়িব ৰাইজৰ মূৰত মানধমাৰ পৰিব ইত্যাদি ইত্যাদি আপুনি ব্যৱহাৰিক সমস্যাবোৰৰ কথা সেইটো নহয় সেইটোতো আহিছেই আপোনাৰ সেইটো বাঢ়িছে আপোনাক মানে 17,000 টকা যেতিয়া আপোনাৰ হেৰি ট্ৰেন্সপৰ্ট ভেহিকলৰ যেতিয়া আপোনাৰ এডিশ্যনেল কষ্ট দিব লগা হয় তাতে আপোনাৰ 1.50 টকা আপোনাৰ আলুৰ পাৰ কিলোৱে আপোনাৰ তাত বাঢ়ি গুচি গ'ল তেনেকুৱা ধৰণৰ কথাবিলাক আহি আছে আৰু আপোনাৰ চাব যে কৰাপশ্যনৰ কথা মই চিণ্ডিকেটৰ কথাটো যদি উলিয়াইছিলোঁ এইটো অলৰেডি তেখেতে কৈছে যে এইটো কেগে ৰিপৰ্ট দিছে 132 কোটি টকা 5খন টোল গেট আৰু আপুনি আৰু এটা কথা চাব যে এই কথাটো একেই নেশ্যনেল হাইৱে অথৰিটি আপোনাৰ অসমৰ আৰু অসমত ধৰি যিটো বস্তু ওলাই অহা নাই কেগৰ ৰিপৰ্টত যিটো ওলাইছে ভাৰতমালা যিটো প্ৰজেক্ট তেওঁলোকে কৰিছে ভাৰতমালা প্ৰজেক্টটোতো আপোনাৰ কি হৈছে 15 কোটিৰ পৰা গৈ পেলাই পাৰ কিলোমিটাৰ 35 কোটিলৈ তেওঁলোকে বঢ়াই পেলাইছে গতিকে এই কথাবিলাকৰ তেওঁলোকৰ কোনো এক্সপ্লেনেশ্যন নোহোৱা হৈ পৰিছে এতিয়া আপুনি আৰু চাব আচ্ছা যিমান ধাৰ্য কৰা হৈছিল মূল্য কনষ্ট্ৰাকশ্যন কষ্ট তাতকৈ কনষ্ট্ৰাকশ্যন কষ্ট বৃদ্ধি হৈছে বৃদ্ধি ডাবলতকৈ বেছি হৈছে আৰু আপোনাৰ দ্বাৰকা এক্সপ্ৰেছৱে কথা যিটো কৈছে সেইটো কৈছে যে মানে এইটো আপোনাৰ টপ টেকনলজিকেল এটা ইনোভেশ্যন বুলি কৈছে য'ত নেকি আপোনাৰ 16 কোটি টকা পাৰ কিলোমিটাৰত গৈ পেলাই 240 নে 250 কোটিলৈ তেওঁলোকে পাছত গতিকে আপোনাৰ একচুৱেলি গোটেই আপুনি চাব আজি তেওঁলোকৰ মেইন প্ৰব্লেমটো হৈছে আপোনাৰ ৰেভিনিউ কালেকশ্যন আজি চবতকৈ বেছি ৰেভিনিউ কালেকশ্যনৰ ডিপাৰ্টমেণ্টটো কোনটো কোনটো আপুনি জানেনে দিছ ইজ দ্য ৰেভিনিউ ডিপাৰ্টমেণ্ট তাত নেকি এক্সাইজ ডিপাৰ্টমেণ্ট যিটো আছে এক্সাইজ ডিপাৰ্টমেণ্টৰ মেক্সিমাম তেওঁলোকে আপোনাৰ ৰেভিনিউ কালেকশ্যন কৰিব লগা নেক্সট আহিছে আপোনাৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টত আপোনাৰ আজি আপোনাৰ এই ট্ৰেন্সপৰ্ট এছ'চিয়েশ্যনে আজি হেৰি কৰিব লগা হৈছে তেওঁলোকে কৈছে যে সামান্য দুখত তেওঁলোকে মানে এই আহি পেলাই এনেকুৱা হৈছে দুখন ডিষ্ট্ৰিক্টত এখন ডিষ্ট্ৰিক্টত আপোনাৰ লোড যিটো লোডটো আপোনাৰ যদি 16 টন বুলি কৈছে গুৱাহাটীত সেইটো আপোনাৰ 13 টন বা 14 টন তেনেকুৱা কৰিছে এই যিটো ডিফাৰেঞ্চ আছে কিন্তু তেওঁলোকে উইথ পাৰ্মিটেই কাম কৰিছে এজ পাৰ ৰুলছ কাম কৰিছে
কিন্তু ইয়াত গুৱাহাটী তেওঁলোকে এইটো আপোনাৰ মানে টৰ্চাৰ কৰা হৈছে এইটো মানে এইটো হৈছে কি এইটোৰ জৰিয়তে গভৰ্ণমেণ্টে যিহেতু অলৰেডি দেয়া ইন শ্বৰ্টফল অফ ফাণ্ড ৰেভিনিউ তেওঁলোকে এনেকে ধৰণৰ গতিকে ইয়াত ইয়াৰ গৈছে কৰকতাল বৃদ্ধি কৰাৰ কাৰণে যদি চৰকাৰে এনেকে ধৰণৰ এতিয়া আপোনাৰ ধৰক নখনৰ পৰা যিটো নখনৰ মই ট্ৰিমেৰে কৈছো চাৰিখন টোল টেক্সৰ যিটো যিহেতু মূল্য বৃদ্ধিৰ কথা আহিছে বা বিভিন্ন ধৰণৰ সামগ্ৰীৰ দাম বৃদ্ধিৰ কথা আহিছে মই বাণিজ্যিক বাহনৰ ক্ষেত্ৰত এটা সৰু উদাহৰণ দিব চেষ্টা কৰিম এটা কম মই আমি যদি নগাঁৱৰ পৰা গুৱাহাটীৰ পৰা নগাঁৱলৈ যাওঁ আমি দুখন টোলগেট পাওঁ 120 কিলোমিটাৰ আমাৰ নগাঁৱলৈ ইয়াৰ গুৱাহাটীৰ পৰা এই দুখন টোলগেটত আমি সোণাপুৰখনত দিব লাগে আমি 135 টকা মানে বাণিজ্যিক বাহনৰ ক্ষেত্ৰত সৰু বাণিজ্যিক বাহনৰ কথা কৈছোঁ মই যিখন এই সৰু মানে এল এম ভি বুলি কয় মানে লাইট কমাৰ্চিয়েল ভাই 135 টকা এখন টেক্সি বা মই বাণিজ্যিক বাহন বাৰশ কেজি সামগ্ৰী লৈ যাব পৰা এখন যদি বাহন যায় তেওঁলোকৰ টেক্স দিব লাগে 135 টকা আৰু আপোনাৰ যোনখন ৰহা টোলগেট তাত দিব লাগে 115 টকা অৰ্থাৎ টোটেল মানে 800 টকা এতিয়া এখন গাড়ীয়ে ভাড়া হয় আপোনাৰ ইয়াৰ গুৱাহাটীৰ পৰা যদি নগাঁৱলৈ এটা মানে যোনটো ভাড়া লয় মানে 4000 টকা ল'ব যোনটো মানে বজাৰৰ ভাড়া যিকোনো 1200 কেজি সামগ্ৰী লৈ গাড়ীখন যেতিয়া যাব এই তাৰ পৰা 4000 টকাৰ পৰা 2000 টকাটো এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই বাধ্যতামূলকভাৱে কিছু কাৰিকৰী বিজুতিৰ কাৰণে বিৰতি ল'ব লাগিব মই বিৰতিৰ পিছত সেইটো পইণ্টলৈ আহিম এটা বিৰতি ল'ব লাগিব শীঘ্ৰে ঘূৰি আহিম।